হেল্ল' কিডছ, আজি আমি আলোচনা কৰিম এনিমেলছ এণ্ড ইয়ং ওৱানছ। তোমালোকে ভিডিঅ'টো মন দি শেষলৈকে চাবা। লায়ন, লায়ন মানে হ'ল সিংহ। লায়নৰ সৰু পোৱালীক কোৱা হয় কাব। টাইগাৰ, টাইগাৰ মানে হৈছে বাঘ। বাঘৰ সৰু পোৱালীক কোৱা হয় কাব। কেট, কেট মানে হৈছে মেকুৰী। কেটৰ বেবীক কোৱা হয় কিটেন। ৰেবিট, ৰেবিট মানে হ'ল শহাপহু। শহাপহুৰ পোৱালীক কোৱা হয় কিট। মংকি, মংকি মানে হৈছে বান্দৰ। বান্দৰৰ সৰু পোৱালীক কোৱা হয় ইনফেণ্ট। ডগ, ডগ মানে হৈছে কুকুৰ। কুকুৰৰ সৰু পোৱালীক কোৱা হয় পাপি। ডাক, ডাক মানে হৈছে পাতিহাঁহ। পাতিহাঁহৰ সৰু পোৱালীক কোৱা হয় ডাকলিং। কাউ, কাউ মানে হৈছে গৰু। কাউৰ পোৱালীক কোৱা হয় কল্প। চিপ, চিপ মানে হৈছে ভেড়া। ভেড়াৰ সৰু পোৱালীক কোৱা হয় লেম্ব। হৰ্চ, হৰ্চ মানে হৈছে ঘোঁৰা। ঘোঁৰাৰ সৰু পোৱালীক কোৱা হয় কল্প।